লোকসভাৰ বাবে মাইক্ৰো মেনেজমেণ্ট বিজেপিৰ, বুথৰ বাবে বিজেপিৰ গ্ৰেডিং নীতি, পৃষ্ঠা প্ৰমুখৰ স্থানত পৃষ্ঠা সমিতি গঠনৰ সিদ্ধান্ত, গুজৰাট নিৰ্বাচনত জয়ী হৈ আত্মবিশ্বাসী বিজেপিয়ে তৎপৰতা বৃদ্ধি কৰিছে লোকসভা নিৰ্বাচনলৈ। লোকসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে নিজৰ দখলত নথকা 144টা লোকসভা সমষ্টিক লৈ হাতত লোৱা মিছন 144ৰ বাবে কি কি কাৰ্যসূচী লৈছে সেয়া ইতিমধ্যেই ND24ত সবিস্তাৰে প্ৰকাশ হৈছে। বিজেপিয়ে ইয়াৰ ভিতৰত অধিক গুৰুত্ব দিছে পৃষ্ঠা সমিতি গঠন, বুথত গ্ৰেডিং পদ্ধতি আৰু লোকসভা প্ৰৱাসক। ইতিমধ্যে অসমত বিজেপিৰ দখলত নথকা 5টা সমষ্টিৰ নগাঁও, কলিয়াবৰ আৰু বৰপেটাত দলটোৰ 3 কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, কিৰেণ ৰিজিজু আৰু ৰামেশ্বৰ তেলীয়ে লোকসভা প্ৰৱাস কৰি ৰাষ্ট্ৰীয় নেতৃত্বৰ হাতত দাখিল কৰিছে প্ৰতিবেদন। শীঘ্ৰেই কোকৰাঝাৰ আৰু ধুবুৰীতো হ'ব প্ৰৱাস। বিজেপিয়ে নিজৰ সংগঠন শক্তিশালী কৰাৰ বাবে ৰাষ্ট্ৰীয় নেতৃত্বৰ মন্ত্ৰণাৰে প্ৰত্যেক ভোটাৰ তালিকাৰ বিপৰীতে থকা পৃষ্ঠা প্ৰমুখৰ ঠাইত এবাৰ গঠন কৰিব পৃষ্ঠা সমিতি। আমি পৃষ্ঠা সমিতি গঠন কৰিম। আগতে আমাৰ পান্না প্ৰমুখ আছিল, পেজ মেনেজাৰ আছিল, পৃষ্ঠা প্ৰমুখ বুলি কয়, আৰু এইটো আমি পৃষ্ঠা সমিতিলৈকে ৰূপান্তৰ কৰাৰ কাৰণে ৰাষ্ট্ৰীয় সমিতিৰ আগ্ৰহ আছে। বুথৰ সভাপতিক লৈ আমি প্ৰতিটো বুথত 10টাকৈ 15টাকৈ পৃষ্ঠা থাকে, এই প্ৰতিটো পৃষ্ঠাৰ কাৰণে এখনকৈ কমিটি হ'ব। নিৰ্বাচনৰ বাবে 28,000 বুথক লৈ বিজেপিয়ে আৰম্ভ কৰিব গ্ৰেডিঙৰ ব্যৱস্থা। 126টা বিধানসভা সমষ্টিত প্ৰভাৰীয়ে বুথসমূহৰ কামৰ ওপৰত বাছি উলিয়াব লাগিব গ্ৰেড ABC বুথ। গ্ৰেডপ্ৰাপ্ত বুথ ভংগ কৰি গঠন কৰিব নতুন বুথ। আমাৰ 126টা বিধানসভা সমষ্টি আছে, আমি বুথ সভাপতি গ্ৰেডিয়েশ্যন চলিব ABC, এইটো ঠিকে থাকিব, বিটো ঠিকে থাকিব, চিটো আমি চেঞ্জ কৰাৰ কাৰণে প্ৰয়াস চলাব লাগিব। চি চেঞ্জ কৰাৰ পিছত আকৌ চিটো আমি এপইণ্টমেণ্ট কৰি ABC গোটেইকেইটা এটা লাইনত আনি এনেকৈয়ে এতিয়া শক্তিশালী সংগঠনৰ বাবে ৰাষ্ট্ৰীয় নেতৃত্বৰ মন্ত্ৰণালৈ লোকসভা নিৰ্বাচনৰ বাবে আগবাঢ়িছে বিজেপি। প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।